Hello beauties, welcome to my channel JAAN. আজি মই আপোনালোকৰ মাজত এটা বিশেষ ভিডিও লৈ আহিছো যেহেতুকে এতিয়া ঠাণ্ডাৰ সিজন পৰিছে আৰু হেয়াৰ ফল ৰিলেটেড প্ৰবলেম বহুতৰে হৈ আছে তো তাৰ কাৰণে একেবাৰে বেষ্ট সলিউশন হৈছে আমাৰ এলোভেৰা কিয়নো এলোভেৰা আমাৰ ঘৰত পায়ে সবৰ ঘৰতে আজিকালি এলোভেৰাৰ প্লান্ট থাকে তো তাৰ কাৰণে মই এলোভেৰাৰ কেডালমান এনেকা লৈ লৈছো লৈ কেনে এতিয়া 10 মিনিট মান আমি পানীত তিয়াই থম কাৰণ 10 মিনিট মান তিয়াই থল তাৰ যেটো আপোনাৰ হালধীয়া লিকুইডটো আছে এটো গুছি যাব 10 মিনিট হৈ যোৱাৰ পাছত এতিয়া মই যিখিনি এলোভেৰাৰ কাইট থকা অংশখিনি সেইখিনি এতিয়া মই ধুনিয়াকে কাটি লম এয়া দেখিছেনে চুলিৰ অৱস্থা একদম যেন ঝাড়ু তেনুকা লগা হৈছে চুলি ফাটি কেনে একদম ড্ৰাই হৈ কেনে অৱস্থা নাই একেবাৰে চুলিৰ একদম বেয়া কন্ডিশন কিন্তু আমাৰ ওচৰত ইয়াৰো সলিউশন আছে কাৰণ আমাৰ ওচৰত আছে এলোভেৰা সো মই ধুনিয়াকে এলোভেৰাখিনি ধুনিয়াকে এটা কিউব আকাৰত কাটি লৈছো আৰু লৈ কেনে এতিয়া ধুনিয়াকে এটা লগাম মই দেখা পাইছানে আমি যেনেকে চুলি ষ্ট্ৰেট কৰো ন তেনেকে আপোনালোকে এলোভেৰাটো লগালে হ'ল আৰু নেকে দুখিলা লৈ কেনে ধুনিয়াকে মাজত চুলিটো লৈ এনেকুৱাকে লগালেও হয় মই এই দুখিলা লৈছো আপোনালোকে যদি ইচ্ছা কৰে লব পাৰে কাৰণ এখিলাকে লৈ তাৰ মানে কৰিবলৈ অলপ দিগদাৰ এটা দুখিলা লোৱাৰ লগে লগে দুফালৰ পৰা জেলটো লাগিব আৰু এনেকে গুটেইখিনি চুলিতে ভালকে লগাই ললে হ'ল আৰু এয়া আপোনালোকে দেখা পাইছেনে ইমান ধুনিয়াকে জেল হৈছে মই ঘৰতে বাৰু ৰুইছিলো ফাৰ্ষ্টতে ইমান হোৱা নাছিল সৰু হৈছিল আৰু ধুনিয়াকে অলপ যত্ন লোৱাৰ পাছত তাৰ মানে আমি যেনেকে চুলিৰ যত্ন লৈ আছো তেনেকে এলোভেৰা গছডালৰো যত্ন ল'ব লাগিব ন যত্ন লোৱাৰ পাছত কিন্তু বহুত ধুনিয়াকে বাঢ়ি আহিছে আপোনালোকে দেখা পাইছে এই ভিডিওটোৰ প্ৰথম অংশতে আপোনালোকে দেখা পাইছে কি ধুনিয়াকে গছগিডাল বাঢ়ি আহিছে আৰু দেখা পাইছে না মই গুটেই চুলিখিনিতে লগাই লৈছো সব ফালৰ পৰা লগাই ললে হ'ল আপোনালোকৰ যিখিনি চুল মানে যিখিনি এৰিয়াত চুলি অলপ বেছিকে কম আছে সেইখিনি এৰিয়াত লগাই ললে হ'ল আৰু এনেকে কাটি ললেও হ'ল আৰু মই খেওটাটোত বেছিকে লগাইছো কাৰণ মোৰ ইখিনি জায়গাত মানে চুলিটো খুব কম তো আপোনালোকেও লগাব আৰু লগাই কেনে ধুনিয়াকে অলপমান যদি মাসাজ দিব পাৰে তো ভাল বাট মই মাসাজ দিলে মোৰ মানে হেয়াৰ ফল বেছি হয় তো মই মাসাজ কৰা নাই ধুনিয়াকে লগাই লৈ কেনে এতিয়া মজাকে চুলিটো মই এটা ক্লিপৰ সহায়ত নহয়তো লবৰ বা এনেও আপোনালোকে গাঠি লব পাৰে কাৰণ 10 মিনিট যেহেতুকে আমি অপেক্ষা কৰিব লাগিব 10 মিনিটৰ পাছতহে আমি ধুনিয়াকে হেয়াৰ ওয়াশ কৰিব পাৰিম আৰু হেয়াৰ ওয়াশ কৰিবৰ কাৰণেও কিন্তু ইমান মানে বেছি হেভি শ্যাম্পু ইউজ কৰিব নালাগে একদম জেন্টল মাইল্ড শ্যাম্পু ইউজ কৰিব যাতে একো মানে হেয়াৰ ফল নহয় আৰু এয়া 10 মিনিট পাছত ধুনিয়াকে নরমাল পানীৰে আমি চুলিখিনি ভালকে ধুই লম যাতে মানে যিমানখিনি আমাৰ এলোভেৰা জেল লগোৱা আছিল সেইখিনি যাতে পানীৰ হতে কিছুমান অংশ থাকে ন সেইখিনি যাতে ধুই যায় আৰু মই আজি ইউজ কৰি আছো জয় ফ্ৰুটছৰ শ্যাম্পু তো আপোনালোকে যি কোনো মাইল্ড শ্যাম্পু ইউজ কৰিব পাৰে আৰু মই শ্যাম্পুখিনি পানীৰ হতে মিহলাই মানে মই ইউজ কৰো এনেকে মানে যদি আপোনালোকে শ্যাম্পু ইউজ কৰে তেতিয়া হলে মানে হেয়াৰ ফলটো অকমান কম হয় 2-3 বাৰ এনেকে শ্যাম্পু কৰাৰ পাছত ধুনিয়াকে আপোনালোকে হয়তো অলপ মাসাজ কৰি কেনেও শ্যাম্পুটো ঘহিব পাৰে কাৰণ কিয় কিছুমানৰ মানে অলপ স্কেল্পৰ মানে ড্যান্ড্ৰাফ প্ৰবলেম থাকে তো এনেকে যদি ধুনিয়াকে মাসাজ কৰি কেনে ধুৱে তেতিয়া হলে মানে ড্যান্ড্ৰাফও গুছি যায় আৰু এতিয়া ঠাণ্ডা পানীৰে মজাকে ধুই লও আৰু এতিয়া ভালকৈ মই গামুচাৰে ইয়া চুলিখিনি ভালকে শুকুৱাই লৈছো হেয়াৰ ড্ৰাই ইউজ কৰিব পাৰি কিন্তু হেয়াৰ ড্ৰাই ইউজ কৰিলে মানে অলপ হেয়াৰ ফলটো বাঢ়ি যায় তো সেই কাৰণে মই হেয়াৰ ড্ৰাই ইউজ নকৰো এনে নরমালি মানে মই চুলিখিনি শুকুৱাবলৈ দিও আৰু এতিয়া পুৰা লাষ্ট স্টেপ হৈছে আমাৰ সিৰাম তো মই সিৰামটো স্ট্ৰিক্সৰ সিৰাম ইউজ কৰো আৰু ইয়াৰে দুটা ভেৰিয়েন্টত আহে এটা ব্লু কালাৰত আহে আৰু এটো হৈছে আলমন্ড থাকাটো মই বেসিক্যালি ইটোৱে বেছিকে ব্যৱহাৰ কৰো ইয়াৰে 2 বা 3 ড্ৰপ লও ধুনিয়াকে লৈ কেনে মই ধুনিয়াকে গুটেইখিনি চুলিতে ভালকে মই ঘহি লম So guys finally আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু হোপফুলি আপোনালোকৰ বহুতখিনি হেল্প হ'ল যে আমি কিছুমান মানে হেয়াৰ ফলৰ ট্ৰিটমেন্টত এলোভেৰাও ইউজ কৰিব পাৰো আৰু বহুতে হয়তো গম পায় এলোভেৰা কত ইউজ হয় বাট মই কৈ দিলো কিছুমান এনেকুৱা টিনেজাৰ থাকে ন গম নাপায় সিহঁতে বহুতে ভাবে কি অকল মানে স্কিনৰ কাৰণে এলোভেৰাটো ভাল বাট হেয়াৰৰ কাৰণেও এলোভেৰাটো বহুতে ভাল হয় গতিকে ভিডিওটো লাইক কমেন্ট শেয়াৰ কৰাৰ লগতে মোৰ চেনেলটো যেন আপোনালোকে সকলোৱে সাবস্ক্ৰাইব কৰি দিয়ে কিয়নো এটো মোৰ নিউ চেনেল হয় তো আজিলে আহিছো টাটা বাই বাই লাভ ইউ অল